আয়তীৰ উৰুলি বিয়ানামৰ লহৰেৰে খদমদম এখন গাঁও। হোমৰজুই সাক্ষী কৰি সামাজিক মৰ্যাদা পালে দহ যোৰা দৰা কইনাই। ইয়াৰ মাজত আছে পঞ্চাশ ঊৰ্ধৰ দৰা কইনাও। আয়তীৰ উৰুলিত ৰহাৰ দীঘলদৰি কাকতি গাঁৱত উখল মাখল পৰিৱেশ। গাঁওখনৰ বেবেজীয়া খেলৰ নামঘৰত অনুষ্ঠিত হৈছে এক সমূহীয়া বিবাহ অনুষ্ঠান। হোমৰজুইক সাক্ষী কৰি দহযোৰা দৰা কইনাই লাভ কৰিলে সামাজিক স্বীকৃতি। পূৰ্বতে গন্ধৰ্ব বিবাহৰ জৰিয়তে সংসাৰৰ পাতনি মেলিছিল যদিও আৰ্থিক দুৰৱস্থাৰ বাবে ব্যক্তিগতভাৱে সামাজিক নীতি নিয়ম তথা বিবাহ কাৰ্য সম্পন্ন কৰিব পৰা নাছিল এইসকল দম্পতীয়ে। সম্পূৰ্ণ হোৱা নাছিল তেওঁলোকৰ পতি পত্নীৰ সামাজিক স্বীকৃতি। শেষত অঞ্চলবাসী তথা আয়ুদ্ধ নামৰ এন জি অ'টোৰ সহযোগত সোমবাৰে এনেদৰেই অনুষ্ঠিত কৰা হ'ল বিবাহ অনুষ্ঠান। এই সমূহীয়া বিবাহক লৈ পুৱাৰে পৰা অঞ্চলটোত বিৰাজ কৰিছে এক উদুলি মুদুলি পৰিৱেশৰ। বিয়ানাম, আয়তীৰ উৰুলি, বেণ্ড পাৰ্টিৰ সুৰৰ লহৰেৰে মুখৰিত হৈ পৰিছে সমগ্ৰ পৰিৱেশ। নচাই নাচিছে, ৰন্ধাই ৰান্ধিছে, মুঠতেই উদুলি মুদুলি কলংপৰীয়া অঞ্চলটো। সমূহীয়া বিবাহ উপলক্ষে গাঁওবাসীয়ে লগে ভাগে এসাঁজ ভোজ ভাত খাইছে। হোমৰ জুই সাক্ষী কৰি দীঘলদৰি কাকতি গাঁৱৰ নামঘৰত সম্পন্ন হৈছে দহযোৰা দৰা কইনাৰ বিবাহ কাৰ্য। আমি বেবেজীয়া খেলৰ আমাৰ তিনিটা গোট আছে, আমি সকলোৱে লগ লাগি আমাৰ একেবাৰে দুখীয়া লোক, তেওঁলোকে আজি বহু দিনৰ পৰাই তেনেকৈ মানে গন্ধৰ্বৰ বাবে ছোৱালী আনি তেওঁলোক ঘৰতে আছে, তেওঁলোকক আমি সংস্কাৰ কৰি দিব পৰা নাই, গতিকে তেওঁলোকে নোৱাৰাৰ আমি হিচাপ লৈ পেলাই আমাৰ উদীয়মান যুৱকখিনিয়ে লগ লাগি আমি ভাবিলোঁ যে তেওঁলোকক এটা সংস্কাৰমূলক কাম কৰি দিওঁ, উপবৃত্ত দিওঁ, আৰু যিসকলে বিবাহ কৰি ল'ব পৰা নাই তেওঁলোকক আমি সংস্কাৰ কৰি দিওঁ বুলি ভাবি আমি মানে নিম্নতম কেইটামান পইচা লৈ পেলাই তেওঁলোকৰ পৰা এন জি অ'ৰ ফালৰ পৰা আমাক সহায় কৰিছে, আৰু আমিও তেওঁলোকৰ পৰা কেইটামান সামান্য সংখ্যক পইচা লৈ তেওঁলোকৰ আজি এই উদ্ধাৰ কাৰ্যখিনি আমি কৰি দিছোঁ। আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে তেওঁলোকো কুশল মংগলে থাকক, আৰু ইয়াৰ লগতে আমাৰ উপবৃত নোহোৱা 27 জন আছিল, আমি তেওঁলোককো উপবৃত ধাৰণ কৰাইছোঁ, আৰু যাতে তেওঁলোক ভৱিষ্যতে এজন সুনাগৰিক হওক, বেয়া বস্তু সেৱন বাদ দিয়ক, এইবিলাক আমাৰ ব্ৰাহ্মণে তেওঁলোকক পৰামৰ্শ দিছে, আৰু তেওঁলোক যাতে সদায় সুস্থ হৈ থাকক তাকে কামনা কৰি আমাৰ বেবেজীয়া তিনিও গোটেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আমাৰ কামখিনি যাতে সুকলমে হওক, আৰু তেওঁলোক যাতে সুকলমে থাকে। ৰহাৰ পৰা কুঞ্জ কাকতি, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা।